Hello friends, welcome to my channel axomvalley. Ajire video at moi loi aisu poribesh bigyanor 15 ta khubei important questions jitu ahibulegia tet porikhar babe helpful hobo apnalogor sahay hobo boli moi bhabo. So ajire video tu apnaloke prothomor bara hekoloi sabo aru ei video tut apnalok protijonok 3 second koi homoy dia hobo khuddottor tu basuni korar karone apnalok hokole chesta koribo. Action ajire video tu arambho koru. আজির ভিডিওর প্রথম কোশ্চেন লৈছো আটাইত কই অপকারী অজৈব আবর্জনা কোনটো আপোনালোকক 3 সেকেন্ড কই সময় দিয়া হবো আপোনালকে উত্তরটো ধৰিবলৈ চেষ্টা কৰক ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ ঘ তেজস্ক্ৰিয় আবর্জনা দ্বিতীয় কোশ্চেন নবীকৰণযোগ্য সম্পদৰ এটা উদাহৰণ হল यार खुद दो उत्तर तो होगा ऑप्शन नंबर गो पानी तृतीय क्वेश्चन लिखो पानीर प्रदान उत्को हल यार खुद दो उत्तर तो होगा ऑप्शन नंबर ख बरखुन तृतीय क्वेश्चन लिखो सॉरी चतुर्थ क्वेश्चन तलर कौन बोर व्यवहार और फलत प्रदोषण न होए यार खुद दो उत्तर तो होगा ऑप्शन नंबर क हौरहक्ति পঞ্চম কোশ্চেন লৈছো কুইক সিলভার হল শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ ক পাৰা পিছৰ কোশ্চেন আন্তৰ্জাতিক পৃথিৱী গ্ৰহ বৰ্ষ পালন কৰা হয় শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ ক 2008 চনত নেক্সট কোশ্চেন তলৰ কোনখন মহাদেশত বনভূমিৰ পৰিমাণ কম यार खुद उत्तर तो होगा ऑप्शन नंबर क ऑस्ट्रेलिया नेक्स्ट क्वेश्चन तलर कुंटू अपरंपरागत शक्तिर उत्स यार खुद उत्तर तो होगा ऑप्शन नंबर ग विद्युत शक्ति नेक्स्ट क्वेश्चन कृषि खंडत हेउज विप्लव बोला कथाकार आहे किमान सनत ई कथाकार कोआ होइसिल খুদ্ধ উত্তরটো হ'ব অপচন নম্বৰ ক 1968 নেক্সট কোৱেশ্চন লৈছো মানুহৰ শ্বাস প্ৰশ্বাসত শব্দ সৃষ্টি হয় খুদ্ধ উত্তরটো হ'ব অপচন নম্বৰ ক 10 ডেসিবেল নেক্সট কোৱেশ্চন লৈছো বজ্ৰপাতত শব্দৰ সৃষ্টি হয় ইয়াৰ শুদ্ধ উত্তরটো হ'ব অপচন নম্বৰ গ 110 ডেসিবেল নেক্সট কোৱেশ্চন 1972 চনত মানৱ পৰিৱেশৰ ওপৰত আন্তৰ্জাতিক অধিৱেশন অনুষ্ঠিত হৈছিল শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ খ সুইডেন নেক্সট কোৱেশ্চন বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইডৰ শতকৰা পৰিমাণ কিমান ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ খ 0.03% পৰৱৰ্তী কোৱেশ্চন মহাজৈৱ বিচিত্ৰতাৰ দিশৰ পৰা পৃথিবীর ভিতৰত ভাৰতৰ স্থান কিমান শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ খ 10তম পৰৱৰ্তী কোৱেশ্চন অৰ্থাৎ আজিৰ ভিডিঅ'ৰ হেখৰ কোৱেশ্চন অসমত প্ৰবল ভূমিকম্প হৈছিল অসমত এটা ডাঙৰ ভূমিকম্প হৈছিল এটো কোনটো চনত হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ ক 1950 সো দৰ্শকসকল এই ভিডিওটো প্ৰথমৰ পৰা হেকলৈ চোৱাৰ বাবে আপোনালোক সকলোলৈ দিছোঁ অকে অকে ধন্যবাদ থেংক ইউ